কবিতাৰ শিৰোনাম কবিতাৰ উৎস বিচাৰি। তোমাক ভাল পোৱাৰ জোখাৰে শব্দৰ অভাৱ নোহোৱা হ'লে ময়ো লিখিব পাৰিলোঁ হয় ডিভাইন কমেডি। তোমাক বিচাৰি আকাশ পাতাল জল স্থল সকলোতে কল্পনাৰ জাল পেলাইছোঁ। তোমাৰ প্ৰেমৰ যে ভিক্ষুক মই। তুমি পলাশ হৈ ফুলিলে মই ফাগুনী হৈ চুমি চাম তোমাৰ ৰাঙলী বুকু। তুমি আহিন হৈ আহিলে মই শেৱালি হৈ উশাহত উজাম আমোল মোলাই। তুমি নিয়ৰ হ'লে মই দুবৰি হৈ জিলিকিম পুৱাৰ কোমল ৰ'দত। তুমি সুকোমল কহুৱা হোৱা তোমাৰ লাহি দেহা নচুৱাবলৈ মই এচাতি মলয় আহোঁ। তুমি আগুন হোৱা মই ধাননি হৈ বুকুত সাৱটিম আবেলি বেলি। তুমি দাৱনি হোৱা মই হৈ হাঁচতিৰ খুটখাত নতুবা লাৱনি দুহা। তুমি নদী হ'লে মই তোমাৰ গতি হ'ম বৈ যাম সাগৰ ধিয়াই নিৰৱধি। তুমি আকাশ হোৱা মই উদাৰতাৰে সাৱটিম ধৰা। তুমি শৰীৰ হ'লে মই তোমাৰ আত্মা হ'ব খোজোঁ। মোৰ প্ৰসাৰিত দুহাতত তুমি শব্দ দিয়া মই তোমাৰ অংগ সজাম। ধন্যবাদ।